ইতিমধ্যে আপোনালোকে দেখিছে যে দেওৰজা এইটো এটা ঐতিহাসিক দেও ৰজা মৈদাম এই মৈদামটো এটা বৈশিষ্ট্য আছে যিটো বৈশিষ্ট হৈছে পৃথিৱীৰ ভিতৰত যদি আই এটকা এটা মৈদাম আছে এইটো হৈছে এইটোৱেই মৈদাম যিটো বুৰঞ্জীত এটা আই এটকাৰ মৈদাম বিচাৰি পোৱা নাযায় এইটো পৃথিৱীৰ বিৰল তাৰ উপৰিও আৰু ডাঙৰ এটা বৈশিষ্ট্য আছে যে এইটো জীৱন্ত মৈদাম য'ত নেকি ৰজাজনে নিজেই তেওঁৰ নিজক মানে জীৱ জীয়াই জীয়াই থকা অৱস্থাতে তেওঁ ক'ব হৈছিলে গতিকেলৈ এই মৈদামটো আজি সংৰক্ষণৰ অভাৱত আজি এনেকৈ জহি খহি গৈছে সৰু সিদিনা আজি কেইদিনমানৰ আগতে এই মৈদামটো মাটি খহি পুখুৰীত পৰোপৰো অৱস্থা হৈ আছে এটা ডাঙৰ বিষদ ফাট মেলিছে যিটো কথা আপোনালোকে হয়তো অৱগত হৈছে গতিকে তাৰপাছতো আমাৰ আগতে যিটো পত্নতত্ব বা পুৱাত বিভাগে লোৱা নাছিলে আমাৰ ৰাইজে তথা লগতে আমাৰ স্থানীয় যিবিলাক সংগঠন আছে সেই সংগঠনবিলাকে আমি ইয়াত চোৱা চিতা কৰি আছিলোঁ কিন্তু যোৱা বছৰ ধৰি অসমৰ পত্নতত্ব বিভাগে এইটো তেখেতলোকৰ হাতলৈ তেওঁলোকৰ অধীনলৈ নিলে তাৰপাছতো তেখেতলোকে আজি তেখেতক নিয়া নিয়াৰ পাছত এইখন এখন বেনাৰ মাৰিলে তাৰপিছত তেখেতলোকে এইটো বিষয়ে আৰু কোনো চাফ চিকুণ কৰিব লাগে নে কিবা সংৰক্ষণ কৰিব লাগে তাৰ কোনো ব্যৱস্থা গ্ৰহণ নকৰিলে গতিকে যদি এনেকৈ যদি এইটো খহি থাকে তেতিয়াহ'লে এইটো এদিন পৃথিৱীৰ ইতিহাসৰ পৰা এইটো নিশ্চিন্ন হৈ যাব গতিকেলৈ আমি ইয়াৰ দ্বাৰা আপোনালোকৰ মাধ্যমৰ দ্বাৰা আমি অসমৰ পত্নতত্ব বিভাগক আমি আহ্বান জনাইছোঁ যাতে এইটো অনতিপলমে ইয়াৰ খহনীয়া ৰোধৰ কাৰণে যি ব্যৱস্থা কৰিব লাগে কৰিব লাগে আৰু লগতে ইয়াৰ যি চাফ চিকুণতা আছে এইখিনি কৰিব লাগে আৰু ইয়াৰ সৌন্দৰ্যবৰ্ধনৰ কাৰণে যেনেকুৱাখিনি পদক্ষেপ ল'লে ভাল হয় এইখিনি আমি কৰিবলৈ আমি দাবী জনাইছোঁ আমাৰ এই ডেৰজা মৈদাম যি মৈদাম বিশ্বৰ ভিতৰত বিৰল সেই মৈদামৰ আজি যি অৱস্থা হৈছে ক্ৰমান্বয়ে জহি খহি গৈ আছে আপোনালোকে দেখিছে যে এটা ছাইডৰ যিটো মাটিটো খহি যাবৰ অৱস্থা হৈছে খহি গৈ পিনি অনতিপলমে ই নিঃশেষ হ'ব সেইটো কাৰণে মই পত্নতত্ত্ব বিভাগে যিহেতু তেওঁলোকে দায়িত্ব লৈ পানি অকল এখন মাত্ৰ ফলক লগাই পানি তেওঁলোকে তেওঁলোকৰ দায়িত্ব সামৰিলে মই পত্মতত্ব বিভাগক দাবীজনক দাবী জনাইছোঁ তেওঁলোকে যাতে অনতিপলমে এই মৈদামটোৰ সংৰক্ষণৰ ব্যৱস্থা কৰে আৰু স্থানীয় বিধায়ককো মই এই আপোনালোকৰ চেনেলৰ জৰি জৰিয়তে আহ্বান জনাইছোঁ যে তেওঁলোক তেওঁ এই মৈদামৰ উচিত ব্যৱস্থা লয় সংৰক্ষণৰ ক্ষেত্ৰত যাতে আমাৰ এই পুৰণি কীৰ্তিচিহ্ন আমাৰ যি অঞ্চলক এই মৈদামৰ যোগেদিয়ে চিনি চিনি পায় যাতে সেই আমাৰ মৈদামটো সংৰক্ষণ হয় তাকে মই আহ্বান জনাইছোঁ আৰু পত্নত বিভাগকো দাবী জনাইছোঁ অনতিপলমে তেওঁলোকে এইকেইদিনৰ ভিতৰত আহি পানী তেওঁলোকে তেওঁলোকৰ ব্যৱস্থা গ্ৰহণ কৰক নহ'লে আমি আমাৰ স্থানীয় ৰাইজে আন্দোলনৰ ব্যৱস্থা ল'ম